নমস্কাৰ ৰাইজ এয়া দেখিছে সৰিয়হ পিছা আৰু এইখিনি মায়ে মানে বেহুৱা বনাব লৈছিলে এয়া কলপাত আৰু এইফালে কলাখাৰ বেহুৱা বনাব লৈছিলে সেইখিনিত অকণমান নিমখ ছটিয়াই লৈছে সৰিয়হৰ হয় বেহুৱা বনাবৰ কাৰণে নিমখ দি লৈছে আৰু এইফালে এইখিনি হৈছে কলাখাৰ তাৰপাছত এইফালে হৈছে কলপাত আৰু এতিয়া এইখিনি কেনেকৈ বনাই আপোনালোকক দেখাই দিম বাৰু চাই যাব ধুনীয়াকৈ নিমখ মাটি মিক্স কৰি লৈছে এতিয়া ইয়াত কলা খাৰখিনি দি দি অকণ অকণকৈ ধুনীয়াকৈ মঠিব আৰু ইয়াত আপোনালোকে জলকীয়া নহৰু দিব পাৰে আমাৰ ইয়াত এতিয়া জলকীয়া নহৰু দিয়া নাই খোৱা টাইমত দি ল'ব ইয়াত ধুনীয়াকৈ এনেদৰে সানি আছে খাৰটো ভীমকলৰ বাকলি শুকাই যে থয় সেইটো পুৰি পেলাইও ল'ব পাৰে নহ'লে কলগছৰ কলগছ কাটি পেলাই শুকুৱাই পুৰি পেলাই যিটো খাৰ বনাই থয় সেইটোও আপোনালোকে ল'ব পাৰে হ'ব সানি চাই লওঁ এইফালে এইখিনি খাৰ খাৰ দি অকণ অকণকৈ সানি আছে সেইখিনি এনেকৈ ধুনীয়াকে সানি লওঁ বাৰু এইফালে এইখিনি মঠি হৈ গ'ল এতিয়া একদম ধুনীয়াকে কলপাতত মেৰিয়াব ইয়াৰ কলপাত ইয়াত একো দিয়া নাই নিমখ দিছে আৰু খাৰ দি বনাই মঠিছে আপোনালোকে খাব বিচাৰিলে জলকীয়া নহৰু দি ল'ব পিচি পেলাই আমাক খোৱা টাইমতহে জলকীয়া সানি ল'ব সেইবাবে এনেকৈ এতিয়া বনাইছে আৰু আজি বনাই কাইলৈ মানে খাবই পাৰিব এদিনৰ পিছত আফালে দিছে সৰহ সৰহকৈ দিছে গাইছ ঘৰত খাবৰ কাৰণে এনেই বেছি হোৱা বহুতে বেপাৰো কৰে এইটো বেচিবৰ কাৰণে ইয়াতকৈ অলপ কম কমকৈ দি হয় আটতে নিমখ জলকীয়া মানে জলকীয়া নহৰু চব দি দিয়ে আমাৰ নাই দিয়া ঘৰত খাব যিহেতু এইফালে এইখিনি দি হৈ গ'ল এতিয়া সেইটো বান্ধিব পাতখনে মানে মেৰাই দিব আৰু এনেকৈ মেৰাই এতিয়া কলগছৰ এডাল হেৰি এইডালেদি এনেকৈ ধুনীয়াকৈ বান্ধি থৈ দিব সেইটো এনেকৈ বান্ধি থয় মানে এৰাতি ৰাখিও কাইলৈৰ পৰা খাব পাৰিব আৰু একদম ঠাণ্ডা ভাতৰ পানী তোলা ভাতৰ লগত জুতি ল'ব আৰু পঁইতা ভাত পঁইতা ভাতৰ লগত খাব পাৰিব সেইফালে বনাই আছে মায়ে পানী দিয়া পানী দিয়া ভাতত পঁইতা ভাত বুলি কয়